আছো এটা নতুন ভিডিওলৈ। আৰু আপুনি যদি সুস্থ হৈ থাকিব বিচাৰে, নিৰোগী হৈ থাকিব বিচাৰে, স্বাস্থ্যৱান হৈ থাকিব বিচাৰে, হয়তো সময় নাই, মোৰ হাততো সময় নাই, সকলোৰে হাতত আজিকালি সময়ৰ খুব নাটনি। তো গতিকে সময়ৰ নাটনি যদি আপুনি সদায় আড্ডা দিবলৈ বা যিকোনো এটা ক্ষেত্ৰত আপুনি বজাৰ সমাৰ সকলোলৈ ওলাই গৈ থাকে, তো ওলাই যাওঁতে আপুনি মেচিনৰ দ্বাৰা চলা সেই বাইকখন বা গাড়ীখন নলৈ আপুনি চাইকেলখন লওক, আৰু চাইকেলখন লৈ আপুনি আজি স্বাস্থ্যৱান হৈ থাকিব পাৰিব, নিৰোগী হৈ থাকিব পাৰিব সদায়, আৰু দহজনৰ কাৰণে আদৰ্শ হ'ব আৰু পলিউশ্যন নহ'ব আমাৰ। তো গতিকে মই আহিছোঁ বৰ্তমান মৰাণৰ ষ্ট্ৰীট বাইকাৰ্ছ, আৰু সেই ষ্ট্ৰীট বাইকাৰ্ছৰ দোকানখনত মই চাইকেলৰ তেওঁলোকে গোটেই ভেৰিয়েণ্ট ৰাখিছে, আৰু কেনেকুৱাখন চাইকেল ল'লে, কোনখন চাইকেল ল'লে আপোনালোকৰ সুবিধা হ'ব, আৰু কেনেকৈ ধৰণে কোনখন চাইকেলে পাহাৰ ৰাইডিং কৰিব, কোনখনে সমতলত চলিব, কোনখন কেনেকুৱা ধৰণৰ ফেচিলিটিজ বা কি ধৰণৰ কি, তো গোটেইখিনি আমি জানিম ষ্ট্ৰীট বাইকাৰ্ছৰ পৰা। তো আহক আমি ষ্ট্ৰীট বাইকাৰ্ছৰ ভিতৰলৈ সোমাই যাওঁ আৰু চাইকেল এখন চাওঁ। তো এয়া চাইকেলে চাইকেল দেখিছে আপোনালোকে, সৰু ল'ৰাৰ পৰা ডাঙৰ মানুহলৈকে গোটেই চাইকেল ৰাখি থৈছে তেওঁলোকে। আৰু এইপিনে আছে আপোনাৰ ষ্ট্ৰীট বাইকাৰ্ছৰ অ'নাৰ, নমস্কাৰ। তো আপুনি আমাক কওক, আমাৰ দৰ্শকসকলক কওক, যাতে চাইকেলবোৰ কেনেকুৱা ধৰণে, এজন মানুহে যদি চাইকেল ল'ব বিচাৰে তেওঁলোকে কনফিউজনত থাকে, তো কি চাইকেল ল'ব, কেনেকৈ ল'ব, কেনেকুৱা ধৰণৰ চাইকেল ল'লে ভাল হয়, তো গোটেইখিনি আমি জানিম বুলি ভাবিছোঁ আজি আপোনাৰ পৰা। তো গতিকে আহকচোন অকণমান চাইকেল দেখাই দিয়ক। তেওঁলোকে কেনেকুৱা ট্ৰেইনত চলাবলৈ বিচাৰিছে, প্লেন ৰাস্তাত চলাই নে অলপ মাউণ্টেইন বাইকিং কৰে, সেইটো হিচাপে আমি মানে চাইকেল প্ৰভাইড। চাপোজ ধৰক মই আজি এখন চাইকেল ল'বলৈ আহিছোঁ, তো চাইকেলখন মই অলপ অফ ৰোডিঙো কৰিম, প্লেনতো চলাম, আৰু চাইকেলখন কেনেকুৱা ল'লে ভাল হ'ব তেতিয়া? আপুনি অফ ৰোডিং কৰিম বুলি ভাবে, অফ ৰোডিঙৰ প্ৰথম ৰিকুৱাৰমেণ্ট হ'ল এটা ছাছপেনশ্যন, যি চাইকেলে নলওক তাত ছাছপেনশ্যন হ'ব লাগিব। দ্বিতীয় পইণ্ট হয় টায়াৰ, চাইকেলখনৰ টায়াৰকেইটা লোড কেৰিং কেপাচিটি। এতিয়া আপুনি এই চাইকেলখন চাব পাৰে, এই চাইকেলখন আপোনাৰ কোনো বাম্পছ এণ্ড হেৰি টেকল কৰিবলৈ ইয়াত আগত ছাছপেনশ্যন আছে, প্লাছ আপোনাৰ টায়াৰকেইটা ৱাইড আছে, ৱাইড মানে এক্সট্ৰা ৱাইডো নহয়, সঠিক ৱাইড আছে। এই টায়াৰটোত কি হ'ল, লং ৰাইড কৰিবলৈও সুবিধা হয় বা অফ ৰোডিঙতো ভাল কামত সুবিধা হয়। আৰু মেইন ৰিকুৱাৰমেণ্ট আপোনাৰ ছাছপেনশ্যন। এতিয়া ধৰক মানুহে ভাবে যে গিয়াৰ লগা ল'ম নে নন গিয়াৰ ল'ম, এনেকুৱা বুলিও ভাবি থাকে, তেনেকুৱা ভাবি থাকে, তাৰ বস্তুটো বহুতেই ক্লিয়াৰ। নন গিয়াৰটো আমি আগতো চলাইছোঁ, আৰু গিয়াৰটো এতিয়া ট্ৰেণ্ডত আহিছে, এক নম্বৰ কথা। দ্বিতীয় কথা, মানুহে কিন্তু নিজেও চাব লাগে তাৰ নিজৰ ৰিকুৱাৰমেণ্ট কি। চাপ'জ মই বোলে অকল টাউনৰ ভিতৰতে চলাম, মই কেতিয়াও 10 কিলোমিটাৰতকৈ অধিক নাযাওঁ, তাত মোক এখন গিয়াৰৰ প্ৰয়োজনে নাই। কেতিয়াবা যদি মানুহে ভাবে যে নাই মই ইভাগেতো টাউনৰ ভিতৰতে চলাম, বাট ছানডেত মই বিয়ণ্ড 10 কিলোমিটাৰ অলপ লং ৰাইডো যাম, তেতিয়া মানুহে এখন গিয়াৰ চাইকেল লোৱাটোৱে ভাল, কাৰণ কেলে এখন নন গিয়াৰ চাইকেলত আমি গিয়াৰটো মাউণ্ট কৰিব নোৱাৰোঁ। তো গতিকে এই চাইকেলখনত আপোনাৰ আজিকালি কি চাইকেলৰ ফ্ৰেম, টায়াৰ নে গিয়াৰ নে কি চাই পেলাই ধৰক বস্তুটো মেটাৰ কৰে? মেইন গিয়াৰ চাইকেলখনৰ মেইন বস্তুটো হ'ল আপোনাৰ গিয়াৰ। গিয়াৰ গিয়াৰৰ কেইবাটা ব্ৰেণ্ড আছে, এটা শিমানো বুলি কয়, এটা শিমানো ভাল নেকি, শিমানো ভাল, এটা শিমানো বুলি কয়, আৰু এটা আপোনাৰ মাইক্ৰ'শ্বিফ্ট বুলি আহে, এইটো মাইক্ৰ'শ্বিফ্ট, এইটো মাইক্ৰ'শ্বিফ্ট হয়, কিন্তু শিমানোটো ভাল, আৰু ইয়াৰ পাৰ্টছৰ মানে এভেইলেবিলিটিটো বেছি এজ কম্পেয়াৰ টু মাইক্ৰ'শ্বিফ্ট। শিমানো আৰু এখন গিয়াৰ চাইকেলত কিমানটা গিয়াৰ থাকে? ইয়াত এইপিনে আপোনাৰ 7টা শ্বিফ্টাৰ দেখিছে, এইটো ৰাইট চাইডৰ শ্বিফ্টাৰটোত 1/7লৈকে আছে, ছেইম লেফ্ট হেণ্ড চাইডে 1/3লৈকে আছে, 1/3, চ' ইয়াত কেলকুলেশ্যনটো 3×7 কৰা হয়, 21টা গিয়াৰ থাকে, 21। আৰু ধৰক তেওঁ অভাৰব্ৰিজত উঠিবলৈ ল'লে, এতিয়া কোনটো গিয়াৰত যাব, তেনেকুৱা ধৰণৰ কথা থাকে। অভাৰব্ৰিজ মানে ছেইম কনচেপ্ট, আমি যেনেকৈ গাড়ী বা বাইকত এক নম্বৰত লগাওঁ, সৰু গিয়াৰলৈ লওঁ, আৰু এইটোত আপোনাৰ ছিষ্টেমটো যিটো আছে এক্সেলত, এইটো কুইক ৰিলিজ বুলি কয়,
এইটো মই হাতেদি খুলি ল'ব পাৰিম। এই কুইক ৰিলিজটো খুলিবলৈ মোক কোনো ৰেঞ্চৰ প্ৰয়োজন নাই। আৰু এই প্ৰভিজনটো মাউণ্টেইন বাইকবিলাকত দিয়া হয়। তেনেহ'লে মাউণ্টেইন বাইকবিলাকত আমি কি কৰোঁ, মানে মাউণ্টেইন বাইকখন আমি গাড়ীত ভৰাই এটা মাউণ্টেইনলৈ গৈ তাত গাড়ী চাইক্লিং কৰা হয়, তাত আমি চাইক্লিং কৰোঁ। আৰু গাড়ী এখনৰ ভিতৰত এখন চাইকেল সম্পূৰ্ণ ফিটিং নহয়, সোমাই নাযায়, আমি এনে পাৰ্ট বাই পাৰ্ট নিবলগীয়া হয়। সেইটো কাৰণে ইয়াত এই প্ৰভিজনবিলাক দিয়া আছে যেন মই হাতেৰে খুলি পেলাই মই আকৌ গাড়ীত ভৰাই আকৌ তাত গৈ ৰিফিটিং কৰি মই চাইক্লিং কৰিব পাৰোঁ, যদি তাত কোনো ৰেঞ্চৰ প্ৰয়োজন নাই। আৰু চাইকেলখন লোৱাৰ পিছত আমি মেইনলি যদি লং ৰাইড কৰোঁ আমাৰ কি কি প্ৰয়োজন, কি কি বস্তু লগাই ল'ব লাগে আপোনাৰ লং ৰাইডত? সবতকৈ বেছি ইম্পৰ্টেণ্ট, বেছি ইম্পৰ্টেণ্ট হওক লং ৰাইডত সবতকৈ বেছি ইম্পৰ্টেণ্ট, আপোনালোকে লং ৰাইড ৰাস্তাটো দীঘলীয়া, দীঘলীয়া যেন সবতকৈ বেছি আপোনালোকে সময় চাইকেলখনত দিব, চাইকেলখনৰ কোনটো পাৰ্টত চিটত আপোনালোকে চিটত বহি পেলাই লং ৰাইডটো কৰি থাকিব। চ' প্ৰথম কথা আপোনালোকৰ চিটটো কমফৰ্ট হ'ব লাগিব লাগিব। আৰু কমফৰ্ট মানে কি, চেডলত আপোনালোকে যিটো চেডেল, চেডেলত এটা চিট কভাৰ লগাব লাগিব। চিট কভাৰ লগালে আপোনালোকে লং ডিষ্টেঞ্চ গ'লেও ভাল, কাৰণ কেলেই এনেকুৱাও এটা কনচেপ্ট আছে চাইক্লিঙত, আমি যদি উইদাউট চিট কভাৰ বেছি দেৰি চাইক্লিং কৰোঁ তেন্তে হাৰ্নিয়া প্ৰব্লেম হয় আকৌ। চ' সেইটো কাৰণে চাইকেল যদি লং ডিষ্টেঞ্চ কৰা হয় চিট কভাৰ মাষ্ট লাগিব, এটা কমফৰ্টেবল চিট কভাৰ লাগিব। আপোনালোকে আহিব পাৰে মৰাণৰ ষ্ট্ৰীট বাইকাৰ্ছলৈ আৰু তেওঁলোকে বিনা ইণ্টাৰেষ্টত যদি আপোনালোকে তিনিমাহত আপোনালোকে ফাইনেন্স কৰিব পাৰে, তিনিমাহত যদি পইচাটো আপোনালোকে দিব বিচাৰে 15,000 হওক 20,000 টকাৰ চাইকেলে হওক বা হয়তো কিমান মিনিমাম কিমান টকাৰ ভিতৰত ল'লে এইটো ফাইনেন্স হয়? 7,000 চাইকেলখন লৈ যাওক আৰু আপোনালোকে তিনিমাহত দি দিয়ক, এটকাও ইণ্টাৰেষ্ট দিব নালাগে। তেওঁলোকৰ তেনেকুৱা এপ আছে, সুবিধা আছে। তো মৰাণৰ ষ্ট্ৰীট বাইকাৰ্ছত আহিব পাৰে, আপোনালোকে এখন চাইকেল লওক, সদায় নিৰোগী হৈ থাকক, সুস্থ হৈ থাকক। আৰু এনেইতো সকলোৰে টাইম নাই, আপোনালোকে বজাৰ কৰিবলৈ যায়, আড্ডা দিবলৈ যায়, সেইখিনি সময়ত আপোনালোকে অন্ততঃ চাইকেলখন চলাই যাওক, তেতিয়া অকণমান হ'লেও আপোনাৰ স্বাস্থ্যটোৰ মানে উন্নতি হ'ব বা স্বাস্থ্যটো ভালে থাকিব। তো গতিকে পুনৰ এটা নতুন ভিডিঅ'তে আপোনালোকক লগ